নমস্কাৰ। আজি আমাৰ এই ভিডিঅ'টোত দেখা পাব আপোনালোকে যোৱা 1 নৱেম্বৰ 2023 তাৰিখৰ পৰা মগৰাহাট অঞ্চলত যি 15 দিনীয়াকৈ খোলবাদ্য কৰ্মশালা অনুষ্ঠিত হৈছিল, সেই কৰ্মশালাৰ শিক্ষাৰ্থীসকলৰ দ্বাৰা গায়ন বায়নৰ কিছু অংশ পৰিৱেশন কৰা হয় আৰু তাৰে কিছু অংশ আপোনালোকলৈ আগবঢ়াইছোঁ।
সদুশেষত সকলোলৈ এই ভিডিঅ'টি দৰ্শন কৰাৰ বাবে ধন্যবাদ আৰু সমূহ মগৰাবাসীলৈ মোৰ ফালৰ পৰা থাকিল আন্তৰিক কৃতজ্ঞতা।